মই প্ৰথমৰ পৰাই কৈছোঁ যে মূল যুঁজখন দুলু আহমেদ বনাম ফণীভূষণ নিজৰ জন্মস্থানতে তেওঁৰ হয় মই ভোট প্ৰদান কৰিছোঁ বা আমাৰ গোটেই পৰিয়ালটোৱে কৰিছে, সেইটো আচলতে খুব সৌভাগ্য বুলিয়ে ক'ব পাৰি। আজি যিহেতু তৃতীয় পৰ্যায়ৰ নিৰ্বাচন ইতিমধ্যে আৰম্ভ হৈছে, ভোটদান প্ৰক্ৰিয়া ইতিমধ্যে চলি আছে, পুৱা 7 বজাৰ পৰা ভোটকেন্দ্ৰসমূহত ইতিমধ্যে দেখা পোৱা গৈছে, লোকসকল ওলাই আছে। আচলতে ডাৱৰীয়া বতৰ নেওচি সকলো লোক ওলাই অহা দেখা পোৱা গৈছে। এই মুহূৰ্তত মই উপস্থিত আছোঁ দামপুৰৰ পূব দামপুৰ প্ৰাথমিক বিদ্যালয়ৰ যিটো ভোটগ্ৰহণ ভোটকেন্দ্ৰ আছে তাত উপস্থিত আছোঁ। ইতিমধ্যে বৰপেটা লোকসভা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদে ইতিমধ্যে তেওঁৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে, জানিব চেষ্টা কৰিম প্ৰথম প্ৰতিক্ৰিয়া। এই মুহূৰ্তত মই মোৰ গৃহ গাঁও য'ত মোৰ ভোটাৰ আছে পৰিয়ালসহ ইয়াত উপস্থিত হ'লোঁ, ভোটদান কৰিলোঁ আৰু নিজৰ ভোটটো নিজে যেতিয়া দিব পাওঁ মানে খুব ভাল লাগে আৰু, তাতকৈ আৰু ভাল খবৰ হ'বই নোৱাৰে। কেনেকুৱা আশা কেনেকুৱা দেখিছোঁ যে মূল যুঁজখন দুলু আহমেদ বনাম ফণীভূষণ। কিন্তু এটা কথাত বেয়া লাগে, একাংশ সাংবাদিক মই আপোনালোকক উদ্দেশ্যি কোনো যিসকলে নিজৰ সমীক্ষাবোৰত দুলু আহমেদৰ নামটোৱে নাহে, সেই গতিকে মই এই 4 দিনলৈ আৰু মই সংবাদ মাধ্যমৰ বাতৰি থাকিম আৰু 4 দিনত মই যিসকলে মোক স্থানতে ৰখা নাই 4 দিনত মই ক'ম যে মূল যুঁজখন যে আমাৰ দুজনৰ মাজতে আছিলে, সেইটো আজি মই প্ৰমাণ কৰি দেখুৱালোঁ। আৰু যদি আমাৰ দুজনৰ মাজত মূল যুঁজখন নাথাকে মই 4 তাৰিখে মই মুকলিকৈ মই অসমৰ ৰাজনীতিৰ পৰা মই অৱসৰ ল'ম বুলি মনে কৰোঁ 4 তাৰিখ। আৰু 4 তাৰিখলৈ মই সম্পূৰ্ণ আজি মই ভোট দিব আহিছোঁ কাৰণে মই মন্তব্যটো দিলোঁ, 4 তাৰিখলৈ মই কোনো ধৰণৰ আৰু মন্তব্য নিদিওঁ, ৰাজনৈতিক মন্তব্য নিদিওঁ। ধন্যবাদ জানাইছোঁ। এয়া আছিল দুলু আহমেদ। দুলু আহমেদৰ সহধৰ্মিনী আছে, তেখেতৰ পৰা জানিব চেষ্টা কৰিম ভোটাধিকাৰ সাব্যস্ত কৰিলে কি ক'ব। কি ক'ম মানে যথেষ্ট আশাবাদী, বতৰটো অলপ বেছি বেয়া কৰিছিলে কিন্তু লাহে লাহে অলপমান ভাল পৰিস্থিতিত আহিছে, তেনেস্থলত আশাবাদী। বিশেষ ক'ব লগা একো নাই যিহেতু গৃহ জিলা, তেওঁ নিজৰ জন্মস্থান এইটো আৰু নিজৰ জন্মস্থানতে তেওঁৰ হয় মই ভোট প্ৰদান কৰিছোঁ বা আমাৰ গোটেই পৰিয়ালটোৱে কৰিছে, সেইটো আচলতে খুব সৌভাগ্য বুলিয়ে ক'ব পাৰি। আৰু বিশেষ ক'ব লগা নাই আশাবাদী আৰু বিশেষ আৰু সদায় সকলো ক্ষেত্ৰতে তেখেতক সহযোগ কৰি আহিছে। হয় হয় হয়, মই সকলো ক্ষেত্ৰতে কৰিছোঁ, তেওঁ যিটো দলতে নাথাকক কিয় মই দল বুলি নহয় তেওঁকে সদায় ছাপৰ্ট কৰি আহিছোঁ, তেওঁৰ লগত সদায় আছোঁ। সেইবাবে এইবাৰ তেওঁ যিহেতু নিৰ্দলীয় হৈ প্ৰতিদ্বন্দ্বিতা কৰিছে, নিৰ্দলীয় হৈ প্ৰতিদ্বন্দ্বিতা কৰোঁতেও মই তেওঁক সহযোগ কৰিছোঁ যিহেতু মই সহধৰ্মিনী আৰু তেওঁক আচলতে মই সহযোগ কৰাটো মোৰ কৰ্তব্য, সেইবুলি কেনে তেওঁক সহযোগ কৰিছোঁ আৰু তেওঁ সেইটো ভাল পায় যে নিজৰ পত্নীয়ে যাতে তেওঁক ছাপৰ্ট কৰে। আৰু বাকীখিনি আশা ৰাইজৰ ওপৰত বা ভগৱানৰ ওপৰত, সেই পৰ্যায়ত নাজানো আৰু কি হয়। Thank you.